ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া পিছদৰ প্ৰম মুকলি হৈছে আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ ধাৰাবাহিকখন হ'বলৈ গৈ আছে বহুত বেছি ইণ্টাৰেষ্টিং আহকচোন চাওঁ আজিৰ প্ৰমত কি দেখিবলৈ পাইছোঁ আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ ৰিধিয়ে মাকক কৈ আছিল গৰিমা বৈয়ে হেনো আজিকালি কিবা ৰুমটোৰ ভিতৰতে সোমাই থাকে মানে ঘৰৰ কাম বনো ভালকৈ নকৰে কিয় বা এনেকুৱা হৈছে তাৰপিছতে প্ৰমত দেখিবলৈ পাইছোঁ অনুে কৈ আছিল তুমি এইখন ঘৰলৈ বিয়া হোৱাৰ অহাৰ এমাহমান হৈছে গতিকে এমাহতে তুমি সকলোবোৰ কথা জনা হৈ গ'লা বুলি নাভাবিবা তেতিয়া আমি দেখিবলৈ পাইছোঁ গৰিমাই কথাখিনি শুনি আছিল প্ৰম একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ পৰিয়ে কৈ আছিল মাক মোৰ আৰু সমীৰণৰ ৰিলেশ্যনটোৰ কথা ক'বই লাগিব নহ'লে ঘৰখনৰ যিটোহে চিটুৱেশ্যন সেই বন্ধু বান্ধৱীসকল আজি নিশা চাৰে আঠ বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে সেয়ে আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেলাইকেনৰ টিপি দিবলৈ একেবাৰে নাপাহৰিব আৰু প্লিজ আপোনালোকে মোৰ ভিডিঅ' এটা লাইক কৰি দিব